ভেজাল খাদ্য বিক্রেতাসকল সাবধান। বজারত ঘুরিছে খাদ্য সুরক্ষা বিভাগৰ দল। চলন্ত পরীক্ষাগারত করা হব খাদ্য পরীক্ষা। আপুনি ক্রয় করা খাদ্য সামগ্রীবোৰ কিমান পুষ্টিকর নজনাকৈ আমি ভেজাল খাদ্য সামগ্রী ক্রয় করেছো নেকি? পনির, গাখির, ঘিউ, মৌ আদি ভাল বস্তু বুলি কোন কোন শিশুসকলক ভেজাল খুৱাই থকা নাইতো? পিছে এতিয়া ভেজালীকরণৰ কিছু চিন্তা নিশ্চয়কৈ কমিব, কিয়নো খাদ্য সুরক্ষা বিভাগে গ্রহণ করেছে বিশেষ ব্যবস্থা। এইখনে হৈছে ফুড সেফটি অন হুইলস। এনেকৈয়ে গাখির, পনির, ঘি, ডাইল আদি সামগ্রীর গুণগত মান চলন্ত পরীক্ষাগারত করা হৈছে পরীক্ষা। বজারত এতিয়া ঘুরিছে খাদ্য সুরক্ষা বিভাগের এটা দল। বজারৰ পৰা সংগ্ৰহ কৰিছে খাদ্য সামগ্ৰীৰ নমুনা। আমাৰ ফুড সেফটি অন হুইলস, আমাৰ ফুড সেফটি অসমৰ ডিপাৰ্টমেণ্টৰ পৰা, আমাৰ সোমবাৰৰ পৰা বঙাইগাঁও, গোৱালপাৰা, বিজনী, কোকৰাজাৰ আৰু কালি সন্ধিয়া ভাগত আমাৰ ধুবুৰী আহি পালে, আৰু আজি আমি ৰাতিপুৱা 7 বজাৰ পৰা কাছাৰী ঘাটত আমি গাখীৰৰ, মিঠাইৰ তেনেকুৱাকৈ চেম্পুল ললোঁ আৰু ভালেকেইটা চেম্পুল লোৱা হ'ল। তাৰপিছত আমি আকৌ বজাৰত আহিলোঁ। বজাৰৰ চৌক বজাৰৰ বিভিন্ন সামগ্ৰীৰ আমি চেম্পুল লৈ আমাৰ যিখন ফুড ছেফটি অন হুইল বুলি যিখন আমাৰ মোবাইল লেব আছে, এই মোবাইল লেবত এইবোৰ আমাৰ পৰীক্ষা কৰা হৈছে আৰু পৰীক্ষা কৰি থকা হৈছে। আমি দেখাব বিচাৰিছোঁ, ৰাইজক জনাব বিচাৰিছোঁ, আমি আপোনালোকৰ ঘৰত আহি, আপোনালোকৰ চোতালত আহি, আপোনালোকৰ দোকানৰ সন্মুখত আহি আপোনালোকৰ সামগ্ৰীবোৰৰ নমুনা সংগ্ৰহ কৰি তাৰ গুণানুগুণ আমি আপোনালোকৰ উপস্থিতিত, সকলোৰে উপস্থিতিত আমি তাৰ পৰীক্ষা কৰিব বিচাৰিছোঁ। এইটো আমাৰ সজাগতা সৃষ্টিৰ কাৰণে, আপোনালোকক বুজাবৰ কাৰণে যে আমি ফুড ছেফটিত ডিপাৰ্টমেণ্ট, খাদ্য সুৰক্ষা বিভাগে কেনেদৰে আপোনালোকৰ নিজৰ ঘৰৰ ওচৰত গৈ পেলাই পৰীক্ষা কৰি আপোনালোকে বুজিব পাৰিব যে আপুনি মানদণ্ডৰ কি ধৰণৰ মানৰ সামগ্ৰী বিক্ৰী কৰি আছে, আপোনালোকে গ্ৰাহকক ভাল বস্তু বিক্ৰী কৰি আছে নে নাই, সেইটো দেখাবৰ কাৰণে, জনাবৰ কাৰণে, বুজাবৰ কাৰণে আমি আচলতে ইয়াত আহিছোঁ। আৰু ধুবুৰীত এনেকুৱাকৈ আজি গোটেই দিনটো তেনেকুৱাকৈ ধুবুৰী জিলাৰ বিভিন্ন অঞ্চলত আমি বজাৰত গৈ পেলাই আমি দিনযোৰা এই কাৰ্যসূচীটো চলাম। এতিয়ালৈকে আমি 30টা নমুনা সংগ্ৰহ কৰিছোঁ, 30টা নমুনা সংগ্ৰহ কৰিলোঁ আৰু 30টাৰ পৰীক্ষা চলি আছে। আমাৰ লেবৰেটৰীৰ আমাৰ এয়া আহিছে, কেমিষ্ট আহিছে, তেওঁৰ সহায়ক আহিছে আৰু বিভিন্ন ধৰণে গাখীৰ, পনীৰ, মিঠাই, দালি, মিঠাতেল, গ্ৰাম হ'ল, বুট, ঘি, এনেকুৱাকৈ বিভিন্ন সামগ্ৰী আমি চেম্পুল সংগ্ৰহ কৰিছোঁ আৰু তাৰ পৰীক্ষা নিৰীক্ষা চলি আছে। গতিকে ভেজাল খাদ্য বিক্ৰী কৰা ব্যৱসায়ীসকল সাৱধান, চলন্ত পৰীক্ষাগাৰত লগে লগে কৰিব খাদ্য পৰীক্ষা আৰু ভেজালীকৰণ ধৰা পৰিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব ব্যৱসায়ীৰ বিৰুদ্ধে। ব্যুৰো ৰিপৰ্ট, টাইম 8।